সর্বানন্দ সোণোৱাল ডাঙৰীয়াই অসমৰ ৰাজ্যৰ পৰা বহুত পালে। 2001 চনত প্ৰথম বিধায়ক হোৱাৰ পাছত তেওঁ আজিলৈকে সুদীৰ্ঘ 24 বছৰ কাল ৰাইজে তেওঁক বহুত দিলে। অসম ৰাইজক তেওঁ কি দিলে প্ৰতিদান, সেইটো বিচাৰ বিবেচনা ৰাইজে কৰিব। আমি বিজেপিৰ দৰে জনসাধাৰণ উপেক্ষা কৰাৰ ইমানো দুঃসাহস আমাৰ নাই। আমি পাব্লিক পিপুলস মেণ্ডেট আমি সন্মান কৰো, জনসাধাৰণৰ গভীৰ বিশ্বাস আছে। ন্যায় আৰু অন্যায়ৰ যুঁজ এখন কুৰুক্ষেত্ৰৰণ, হাজাৰ বিজয় ৰাইজ আহিছে ৰাইজে অংগ দিবলৈ, আৰু এই সকলো ৰাইজ স্বতঃস্ফূৰ্ত ৰাইজ, আমি কোনো মানুহক অনা নাই, কাৰণ আনিব পৰা আমাৰ সামৰ্থ্য নাই। জনসাধাৰণে স্বতঃস্ফূৰ্তভাৱে ইয়াত অংশগ্ৰহণ কৰিছে। ডিব্ৰুগড় লোকসভা সমষ্টিৰ ৰাইজে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে যে তেওঁলোকে জাতিটোৰ প্ৰতি দায়বদ্ধতা নথকা, সংসদত নিমাতি গণ্য হৈ থকা সৰ্বানন্দ সোণোৱালক আৰু ইয়াৰ পৰা নপঠিয়ায়। জনসাধাৰণে জাতীয় বজ্ৰকন্ত আপোচ বিনকন্ত ৰুণ জ্যোতি গগৈক সংসদলৈ পঠিয়াবলৈ সিদ্ধান্ত লৈছে, এইবাবে যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ কাৰ্যকাল ৰাজ্যসভাৰ সদস্য হিচাপে 3 বছৰ বাকী আছে। তেওঁ নিৰ্বাচন হাৰিলেও তেওঁ 3টা বছৰ এম পি হৈ থাকিবই দিল্লীত। গতিকে নতুন প্ৰজন্মৰ এজন আপোচ বিন কণ্ঠৰ ৰুণ জ্যোতি গগৈ সংসদলৈ পঠোৱাৰ প্ৰয়োজন আছে। গতিকে ডিব্ৰুগড় লোকসভা সমষ্টিৰ ৰাইজে অনুভৱ কৰিছে আৰু তাৰ পৰিপ্ৰেক্ষাপততে জনসাধাৰণ ঐক্যবদ্ধ আগবাঢ়ি আহিছে। কথাটো হ'ল যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই অসমৰ ৰাজ্যৰ পৰা বহুত পালে। 2001 চনত প্ৰথম বিধায়ক হোৱাৰ পাছত তেওঁ আজিলৈকে সুদীৰ্ঘ 24 বছৰ কাল ৰাইজে তেওঁক বহুত দিলে। অসম ৰাইজক তেওঁ কি দিলে প্ৰতিদান, সেইটো বিচাৰ বিবেচনা ৰাইজে কৰিব। তেখেতে অসমৰ ৰাইজক জাতি মাতি ভেটি ৰক্ষাৰ প্ৰতিশ্ৰুতি দি কাখন আমি জাতিটোক ধ্বংস কৰিলে। তেখেতে মুখ্যমন্ত্ৰী হৈ থাকি 5জন নিৰীহ ফুলকমলীয়া যুৱকক কা আন্দোলনত গুলিয়াই হত্যা কৰিলে। 5জন শ্বহীদ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কৰিলে। সৰ্বানন্দ ডাঙৰীয়াৰ দিনত গুৱাহাটীৰ পৰা তিনিচুকীয়া ৰাষ্ট্ৰীয় ঘাইপথটো জৰাজীৰ্ণ হৈ থাকিল। তেওঁ মুখ্যমন্ত্ৰী হৈ থাকি সেই দায়িত্ব পালন নকৰিলে। নামৰূপ সাৰ কাৰখানাৰ পুনৰ্জীৱিত কৰাৰ কাৰণে কোনো প্ৰচেষ্টা গ্ৰহণ নকৰিলে। তেখেতে খালি মেৰুদণ্ড বেকাকৈ দিল্লী নেতৃত্বৰ ওচৰত মূৰ দুৱাই নিজৰ গাদীখন সুৰক্ষিত কৰাৰ চেষ্টাত সদায় ব্ৰতী হৈ থাকিল। তেখেতে কোনোদিন জাতীয় দায়িত্ব পালন নকৰিলে। তেখেতে লখিমপুৰ লোকসভাৰ এম পি হ'ল, তেওঁ প্ৰথমে মৰাণ লোকসভা বিয়াগাঁও সমষ্টিৰ এম এল এ হ'ল, কাৰ্যকাল সম্পূৰ্ণ নকৰিলে। তেওঁ গৈ ডিব্ৰুগড় লোকসভাত এম পি হ'ল, প্ৰথম কাৰ্যকাল জিকিলে, দ্বিতীয় কাৰ্যকাল হাৰিলে, তেওঁ পুনৰ লখিমপুৰ লোকসভালৈ গ'ল, তাত কাৰ্যকাল সম্পূৰ্ণ নকৰিলে। মাজুলী বিধানসভালৈ গ'ল, তাত মুখ্যমন্ত্ৰী হ'ল, দ্বিতীয় কাৰ্যকাল নিৰ্বাচিত হ'ল, ছমাহ থাকিল মাত্ৰ। মাজুলী ৰাইজক এৰিলে, তেওঁ ৰাজ্যসভালৈ গ'ল, কেন্দ্ৰীয় মন্ত্ৰী হ'ল, তাতো 3 বছৰ কাৰ্যকাল বাকী থাকোঁতে এতিয়া আকৌ ডিব্ৰুগড় লোকসভালৈ আহিছে। তাৰমানে তেওঁ এনেদৰে বগাই আছে, নিজৰ স্বাৰ্থত নিজৰ ক্ষমতা সুৰক্ষিত কৰাৰ কাৰণে তেওঁ সমষ্টি ৰাইজক উপেক্ষা কৰি, অৱমাননা কৰি তেওঁ নিজৰ কেৱল পথটো নিষ্কণ্ঠ কৰি গৈ আছে। গতিকে এজন দায়িত্বশীল জনপ্ৰতিনিধিৰ এয়া আচৰণ হ'ব নোৱাৰে। সৰ্বানন্দ সোণোৱাল মোৰ ব্যক্তিগতভাৱে মোৰ অতি ঘনিষ্ঠ, মোৰ জ্যেষ্ঠ ভাতৃসদৃশ, কিন্তু তেখেতৰ যিটো দায়বদ্ধতাহীন মানসিকতা বা কাৰ্য ব্যৱস্থা, সেইটোতো প্ৰতিবাদ কৰিব লাগিব, যিকোনো সচেতন মানুহে কৰিব লাগিব। গতিকে মোৰো তাত প্ৰতিবাদ আছে। মই ভাবোঁ জনসাধাৰণে ইয়াৰ উচিত প্ৰত্যুত্তৰ দিব। বিশ্বাসঘাতকতা কৰাসকলৰ মাজৰ যুঁজ, এক আদৰ্শৰ যুঁজ, ন্যায় আৰু অন্যায়ৰ যুঁজ, এখন কুৰুক্ষেত্ৰৰণ, কৌৰৱ আৰু পাণ্ডৱৰ যুঁজ। আমি সীমিত শক্তিৰে যুঁজিছো, জনসাধাৰণে আমাক সংগ দিছে। আপুনি সুধিছিল কিমান ভোটত জিকিব। প্ৰথম কথা হ'ল যে আমি বিজেপিৰ দৰে ইমানো অহংকাৰী নহয়। আমি বিজেপিৰ দৰে জনসাধাৰণ উপেক্ষা কৰাৰ ইমানো দুঃসাহস আমাৰ নাই। আমি পাব্লিক পিপুলস মেণ্ডেট আমি সন্মান কৰোঁ, জনসাধাৰণৰ গভীৰ বিশ্বাস আছে যে বিপুল ভোটত ৰুণ জ্যোতি গগৈক ডিব্ৰুগড় সমষ্টিৰ ৰাইজে জয়ী কৰাই পঠাব।